নমস্কার, মই হিৰণময়। আপুনি চাই আছে দা অপিনিয়ন। অসমৰ শিক্ষানুষ্ঠানসমূহৰ কেৱল আন্তঃগাঁথনিয়ে নহয়, গুণগত শিক্ষা প্ৰদানতো ব্যৰ্থ হৈছে অসম চৰকাৰ। ৰাষ্ট্ৰীয় শৈক্ষিক গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদে প্ৰকাশ কৰা প্ৰতিবেদন অনুসৰি অসমৰ মাধ্যমিক বিদ্যালয়ত বৰ্তমান 39,267 অপ্ৰশিক্ষণপ্ৰাপ্ত শিক্ষক কৰ্মৰত হৈ আছে। এই শিক্ষকসকলে কোনো প্ৰশিক্ষণ নোলোৱাকৈয়ে বহু বছৰ ধৰি পাঠদান কৰি আহিছে। ঠিক একেদৰে ৰাজ্যখনৰ 25% মাধ্যমিক বিদ্যালয়ত বিষয় অনুপাতে শিক্ষকৰ অভাৱ হৈ আছে, যাৰ ফলত ছাত্ৰ ছাত্ৰীসকলে সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে। ইয়াৰ ফলস্বৰূপে 2020-21 বৰ্ষত ৰাজ্যখনৰ 45% ছাত্ৰ আৰু 52% ছাত্ৰীয়ে মাধ্যমিক পৰ্যায়ৰ পৰা উচ্চতম মাধ্যমিকলৈ উন্নীত হ'ব নোৱাৰিলে। লাহে লাহে এই পৰিসংখ্যা বাঢ়ি গৈ আছে। বিজেপি চৰকাৰখনে অসমৰ ৰাজহুৱা শিক্ষা ব্যৱস্থাক ধ্বংসৰ মুখলৈ ঠেলি দি ছাত্ৰ ছাত্ৰীসকলক অন্ধকাৰ ভৱিষ্যতলৈ লৈ যোৱাৰ অভিযোগ উত্থাপন কৰিছে আম আদমী পাৰ্টী অসমে। আনহাতে অসমৰ 31% ছাত্ৰ ছাত্ৰীয়ে ৰাজহুৱা শিক্ষাৰ দুৰৱস্থাৰ বাবে আধাতে শিক্ষা জীৱন শেষ কৰিব লগা হয়। আন্তঃগাঁথনিৰ দিশতো অসমৰ চৰকাৰী বিদ্যালয়সমূহৰ অৱস্থা অতি শোচনীয়। ৰাষ্ট্ৰীয় শৈক্ষিক গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদে প্ৰকাশ কৰা প্ৰতিবেদন অনুসৰি অসমৰ মাত্ৰ 57.62% ৰাজহুৱা খণ্ডৰ বিদ্যালয়তহে বিজুলী সংযোগ আছে। বিশুদ্ধ খোৱাপানী ব্যৱস্থা থকা ৰাজহুৱা খণ্ডৰ বিদ্যালয় হাৰ 80.61%। বৰ্তমান সকলো কামতে কম্পিউটাৰ প্ৰয়োজন। তাৰ পাছতো মাত্ৰ 15.73% বিদ্যালয়তহে সুচল অৱস্থাত আছে কম্পিউটাৰ। ঠিক তেনেদৰে অসমত ইণ্টাৰনেট সংযোগ থকা ৰাজহুৱা খণ্ডৰ বিদ্যালয়ৰ হাৰ হৈছে মাত্ৰ 0.83%। এয়াই হৈছে ৰাজ্যৰ ৰাজহুৱা শিক্ষাখণ্ডৰ প্ৰকৃত ছবি। প্ৰকৃততে বিজেপি চৰকাৰখনে যিদৰে ৰাজহুৱা খণ্ডৰ উদ্যোগ বিক্ৰী কৰি গৈছে এফালৰ পৰা, ঠিক সেইদৰে ৰাজহুৱা শিক্ষা ব্যৱস্থা ধ্বংস কৰি সম্পূৰ্ণ ব্যক্তিগত খণ্ড কৰিব বিচাৰিছে। ধন্যবাদ। চাই থাকিব দা অপিনিয়ন।